তুমি আকৌ আমাৰ ঘৰলৈ কিয় আহিছা আমাৰ মৰমৰ পৰিয়ালটো শেষ কৰি দি এতিয়া তুমি আমাৰ ঘৰলৈ ৰং চাবলৈ আহিছা এইবোৰ কি কৈছে আপুনি আন্টি মই এনেকুৱা কি কৰিলো মেইন মই কলে কস্তুৰি বুলে কালি পৰা ঘৰত নাই সেই কাৰণে মই আহিছিলো আ নাই কস্তুৰি কালি পৰা তাই বিচাৰি পোৱা নাই তুমি হয়তো এতিয়া বিচাৰিছিলা নহয় জানো ৰাজীৱ যে তাই আমাৰ পৰা আতৰ হৈ যাওক মই এটো কিয় বিচাৰিম বাৰু আন্টি আপুনি এবোৰ কি কৈ আছে মই গম পালো ৰাজীৱ তুমি কালি আমাৰ কস্তুৰি লগ পাইছিলা হয় আন্টি মই কালি কস্তুৰি লগ পাইছিলো

আৰু তাইক তুলি লোৱা দিনাখনৰে পৰা আজিলৈকে তাই দেউতাক আৰু মই মাত্ৰ ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰোঁ যে জীৱনত কেতিয়াও তাই এই কথা গম নাপায় যে তাই আমাৰ নিজৰ সন্তান নহয় কিন্তু তুমি নিমিষতে সকলোবোৰ শেষ কৰি দিলা ৰাজীৱ তাৰমানে কৌস্তুৰীয়ে সকলো কথা গম পাই গ'ল বিশ্বাস কৰক খুৰী মই এইবোৰ কথা কৌস্তুৰী কোৱা নাই তুমি নকলে আৰু কোনে ক'ব কোৱাচোন তুমিয়েতো কালি তাইক লগ পাইছিলা হয় মই লগ পাইছিলোঁ মই লগ পোৱা নাই বুলি কোৱা নাই নহয় কিন্তু এইবোৰ কথা মই কৌস্তুৰীক কেতিয়াও কোৱা নাই ৰ'বচোন আণ্টি টিনা এই কামটো আপুনি একোৱে নাজান্তি মানুহৰ সুখৰ সংসাৰ ধ্বংস কৰাই তাইৰ কাম মানুহৰ অন্তৰত দুখ দি আঘাত দি তাই পৰম আনন্দ অনুভৱ কৰে কালি নাৰ্ছিং হোমত থাকোতেই তাই কস্তৰিক এইবোৰ কথা কবলৈ ওলাইছিল কিন্তু আমি কোনোপথ্যই চিটুৱেশ্যনটো হেণ্ডেল কৰিলো কস্তুৰীক এইটো কথা গম পাব নিদিলোঁ গতিকে নিশ্চয় এইটো কাম তিনাই কৰিব লাগিব আমি গম নোপোৱাকৈ তাই কস্তুৰীক সকলো কথা কৈ দিলে আপুনি মোক সন্দেহ নকৰিব আণ্টি কস্তুৰীয়ে দুখ পোৱা কাম মই কেতিয়াও নকৰোঁ কস্তুৰীয়ে যাতে এইটো কথা কেতিয়াও গম নাপায় যে তাই আচলতে বৰষা পেহীৰহে ছোৱালী জন্মৰ পিছতে আপোনালোকে তাইক তুলি লৈছিল তাৰ কাৰণে মই ইমান ডাঙৰ সিদ্ধান্ত লৈছিলোঁ আপুনি হয়তো জানেই মই কস্তুৰীক আৰু কস্তুৰীয়েও মোক কিমান ভাল পায় কিন্তু এই সম্পৰ্কটো মই আগবাঢ়িবই নিদিলোঁ বহুত কষ্ট হৈছিল মোৰ তাইৰ পৰা আঁতৰি থাকিবলৈ কিন্তু আঁতৰি থাকিবলৈ মই বাধ্য হৈছিলোঁ আৰু সকলো প্ৰকাৰে চেষ্টা কৰিছিলোঁ যাতে তাই মোক পাহৰি যায় কাৰণ মই ভালকৈ জানিছিলোঁ যে তাইক মই মোৰ পত্নী কৰি সেইখন গাঁৱলৈ লৈ যাব নোৱাৰোঁ আৰু আপোনালোকেও কস্তুৰি সেইখন গাঁৱলৈ কেতিয়াও বিয়া নিদিয়ে য'ত বৰষা পেহী থাকে কস্তুৰিয়ে যাতে আৰু তাইৰ মনত যাতে আঘাত নাপায় তাৰ কাৰণেই মই এনেকুৱা এটা সিদ্ধান্ত লৈছিলো গতিকে আপুনি মোক সন্দেহ নকৰিব আণ্টি মই এইটো কথা কেতিয়াও কোৱা নাই কস্তুৰীক এইটো কথা নিশ্চয় তিনাই কৈছে তাইক ৰব মই তিনাক লগ কৰি সকলো কথা সুধিম বেয়া নাপাবা ৰাজীৱ তোমাক মই মিছাতে সন্দেহ কৰিলো কিন্তু কি কৰিম কোৱাচোন কস্তী মোৰ একমাত্ৰ সন্তান তাই এনেকৈ ঘৰৰ পৰা ওলাই গুচি গ'ল কালিৰ পৰা তাইক বিচাৰিয়ে পোৱা নাই মোৰ যেন চিন্তা কৰিব পৰা ক্ষমতাও নাইকিয়া হৈ গৈছে ৰাজীৱ কিবা কৰি মোৰ কষ্টৰীক বিচাৰি আনি দিয়া তাই যদি আমাৰ লগত থাকিব ইচ্ছা নকৰে বৰষাৰ লগত থাকিব খোজে তেন্তে বৰষাৰ লগতে থাকক আমাৰ তাত কোনো আপত্তি নাই দেউতাকেও তাইক কালিৰ পৰা বিচাৰিয়ে ফুৰিছে পুলিচকো কোৱা হৈছে কিন্তু তাইক বিচাৰি পোৱা নাই আপুনি চিন্তা নকৰিব আন্টি মই বিচাৰি যাওঁ তাইক শুনকচোন অকণমান সেই ছোৱালীজনীক বাৰু ক'ৰবাত দেখিছিলে নেকি চাওঁচোন নাই নাই মই দেখা নাই ভালকে চাওকচোন কি জানি কৰবা দেখিছিলে নাই নাই দেখা হলে মই নিশ্চয় মনত থাকিলে হলে শইকীয়া আপুনি দেখিছিলে নেকি বাৰু কৰবাত নাই নাই ময়ো দেখা নাই কতো ছোৱালীজনীক পিছে বাইদেউ হৈছে কি ছোৱালীজনী হেৰাইছে নেকি

ক'ত আছে বাৰু মোৰ কষ্টুৰিজনী ভগৱান তাইক ভালে কুশলে ৰাখিবা ইমান ডাঙৰ কথা এটা তাইৰ পৰা অৰ্থাৎ আৰু কিমান হৈছে ইমান ডাঙৰ এটা কথা মোৰ ছোৱালীজনীয়ে সহ্য কৰি থাকিব পাৰিবনে বাৰু হে ভগৱান তাই মনত শক্তি দিয়া কস্তুৰীৰ জীৱনৰ এই সত্যটো যাতে তাই গ্ৰহণ কৰি লব পাৰে তিনাই বাৰু এইটো কাম কিয় কৰিলে তাই লুকোৱা হলে কস্তুৰীৰ এই কথা কেতিয়াও গম নাপালে হলে কষ্টৰে যাতে কেতিয়া সেইকাৰ গাঁৱৰ পৰা আৰু এইখন চহৰৰ পৰা বহুত দূৰৈ যাবলৈ ওলাইছিলো কিন্তু ৰংপুৰ গাঁৱতো যে সেইটো কথা বেলেগ কোনোবাই মই সেইটো কল্পনাও কৰা নাছিলো টিনাক সেইটো কথা কোনে ক'লে মই সেই কথাটো উলিয়াবই লাগিব কিন্তু সেইবোৰ পিছত আগত মোৰ ছোৱালীজনীক বিচাৰি উলিয়াব লাগে তাইবা ক'ত আছে কেনেকে আছে যাওঁ মানুহজনী কোৱাৰ দৰে দোকানীকেইজনীকে সুধি চাওঁগৈ কিজানি কোনোবাই দেখিছিলি

গতিকে তুমি য'ত ইচ্ছা তালৈকে কোনো পঠ্যই বুজাব নোৱাৰা কাৰণে লগ দিছিলো কিন্তু এতিয়া কি হল চোৱাচোন সেই প্ৰপাৰ্টিও নাপালা আৰু ইমান বেয়াকে এতিয়া কিন্তু তুমি মোক এইবোৰ টানে নাথাকিবা ৰাখিছোঁ মই এতিয়া আৰু মোলৈ কেতিয়াও ফোন নকৰিবা লাষ্ট টাইম কৈ দিছোঁ মই তোমাক এইটো ষ্টেচনতে মোৰ দোকান নহয় সেইখিনি তাৰ পৰাই মই লক্ষ্য কৰি আছিলোঁ ইয়াতে বহি আছা কেইবাখনো ট্ৰেইন পাৰ হৈ গ'ল দেখোন কিন্তু তুমি এখনতো নুঠিলা এনেকৈ আমন চিমনকে ইয়াতে বহি আছা তাকো কালিৰে পৰা কিয় বন্তি এনেকৈ কিয় বহি আছা তুমি এতিয়া সন্ধিয়া হ'বলৈ হ'ল এনেকৈ ছোৱালী এজনী ইয়াত বহি থকাটো বিপদজনক হ'ব পাৰে আৰে এনেকৈ কিয় কৈছা মাজনী তোমাৰ কিবা সমস্যা আছে নেকি কোৱাচোন মোক মই কিবা সহায় কৰিব পাৰোঁ নেকি নাই আংকল একো সমস্যা নাই আপুনি চিন্তা নকৰিব মই ইয়াৰ পৰা যামগৈ এতিয়া অঁ হয় নেকি ঠিকেই আছে বাৰু তেনেহ'লে কিন্তু যদি কিবা সমস্যা হৈছে মোক কোৱা মোক তুমি বিশ্বাস কৰিব পাৰা মই ইমান বেয়া মানুহ নহয় নাই নাই আংকল মোৰ কিবা প্ৰব্লেম থাকিলে মই আপোনাক ক'লোঁ হ'লে আপুনি মিছাতে চিন্তা কৰিছে তেনেহ'লে মাজনী তুমি সোনকালে ঘৰলৈ ঘূৰি যোৱা এনেকৈ ইয়াত বহি থকাটো ভাল নেদেখি নহয় হ'ব বাৰু আংকল তাৰ ওচৰলৈ ঘূৰি যাম মই সেইসকল মানুহৰ ওচৰলৈ যোনে মোক গোটেই জীৱনটো আন্ধাৰত ৰাখিলে মোৰ গোটেই জীৱনটোৱে যেন মিছা এনেকুৱাহে অনুভৱ হৈছে মোৰ মই মই মা পাপাৰ নিজৰ ছোৱালী নহয় মই এজনী তুলি লোৱা ছোৱালী তুলি লোৱা ছোৱালী বুলি গম পাই মই যিমান দুখ পাইছো তাতকৈ বহু বেছি দুখ পাইছো মোৰ পৰা এইবোৰ কথা নোকোৱাই ৰখাৰ কাৰণে

মোক জন্ম দিয়া মাজনী মোৰ দুদিন হওঁতে বেলেগৰ হাতত মোক তুলি দিলে সিমান বছৰে শান্তি মোক এবাৰ চাবলৈও নাহিল মোলৈ বাৰু ইমান বছৰ বৰষ শান্তি এবাৰ মনত পৰা নাছিল নে দে তেওঁ মোক ভালেই নাপায় সঁচাকেই মোক ভাল পোৱা হলে ইমান বছৰ মোৰ পৰা আঁতৰত থাকিব পাৰিলে হলে জানো কালিৰ পৰা যেন মোক গোটেই পৃথিৱীখনেই সলনি হৈ গল এবাৰ ভাবিছিলো নিজৰ জীৱনটোকে শেষ কৰি দিওঁ নহলে নহ'লে বহুত দূৰৰ কৰিবলৈ গুচি যাওঁ সেই সকলোৰে পৰা আঁতৰত কিন্তু এতিয়া অনুভৱ কৰিছোঁ এনেকৈ নিজকে শেষ কৰি দিলে বা পৰিস্থিতিৰ পৰা পলাই গ'লে নহ'ব মই নিজৰ মনটো ষ্ট্ৰং কৰিব লাগিব পৰিস্থিতিৰ মুখামুখি মই হ'ব লাগিব আৰু এতিয়া মই এটা সিদ্ধান্ত লৈ পেলাইছোঁ মই ঘূৰি যাম আকৌ ঘৰলৈ মোক তুলি লোৱা মা দেউতাৰ ওচৰলৈ আৰু মোৰ জন্ম দিয়া মাৰ ওচৰলৈ আৰু তেওঁলোকক মই মোৰ সিদ্ধান্তৰ কথা ক'ম